হেল্ল' এভৰিওৱান, আদৰণি জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে। আজি মই আপোনালোকৰ লগত এটা খুৰমা ৰেচিপি লৈ আনিছোঁ। আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব, আৰু যদি ৰেচিপিটো চাই ভাল পায় প্লিজ মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক নহ'লে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। খুৰমা বনাবলৈ ইয়াত মই এটা বাউল লৈ লৈছোঁ, আৰু এটো কাপেৰে দুকাপ ময়দা লৈছোঁ। মই অকণমান বেকিং পাউডাৰ দিছোঁ ইয়াত, মই বেছি নিদিওঁ। বেকিং পাউডাৰ দিলে খুৰমাটো মচমচীয়া হৈ থাকে আৰু ধুনীয়া হয়। ইয়াত মই এইটো চামুচেৰে 4 চামুচ ৰিফাইন অইল দিছোঁ। ৰিফাইন অইলৰ বাহিৰে আপোনালোকে ঘি, বাটাৰ যিকোনো ব্যৱহাৰ কৰিব পাৰি। এনেকৈ তেল দি ভালদৰে মই এতিয়া মিক্স কৰি লৈছোঁ। ধুনীয়াকৈ এনেকৈ মিক্স কৰি ল'ব, এনেকৈ মুঠি মাৰি চাব। যদি মুঠি হয় তেতিয়া হৈ গৈছে, আৰু ইয়াত তেল দিব নালাগে, ইয়াতকৈ বেছিও দিব নালাগে। আৰু এইটো কাপত মই 1/2 কাপমান পানী লৈছোঁ। এনেকৈ অকণ অকণকৈ পানী দি মই এটা ডো বনাইছোঁ। যেনেকৈ ৰুটি মঠোঁ আমি তেনেকৈ মই মঠি লৈছোঁ। এনেকৈ ভালদৰে মই এটা ডো বনাই লৈছোঁ, ভালদৰে মাৰি লৈছোঁ। মই এনেকৈ এটা ডো বনাই ল'লোঁ, যেনেকৈ আমি ৰুটি বনাওঁ তেনেকৈ বনাই ল'লোঁ। এইটো এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকি ৰাখিছোঁ। তেতিয়ালৈকে মই চুগাৰ চিৰাপটো বনাই লৈছোঁ। মই ইয়াত 1 কাপ চেনি লৈছোঁ। 1 কাপ চেনিত মই 1/2 কাপতকৈও কম পানী লৈছোঁ, পানী বেছি ব্যৱহাৰ কৰা নাই। এতিয়া মই গেছৰ ফ্লেম অন কৰি মিডিয়াম টু হাই ফ্লেমত মই লৰাই আছোঁ চেনিখিনি, যেতিয়ালৈকে চেনিবোৰ গলি এটা চেনিৰ মাজত তাঁৰৰ নিচিনা যিটো এটা লেয়াৰ নাহে তেতিয়ালৈকে মই চেনিবোৰ উতলাই থাকিম। এয়া ধুনীয়াকৈ উতলিবলৈ লৈছে চেনি। এতিয়া চেক কৰি চাব লাগিব, অলপ ঠাণ্ডা হ'বলৈ দি, গৰমে গৰমেতো নহ'ব। এয়া দেখিছেনে, এটা লেয়াৰ আহি গৈছে, এয়া তাঁৰৰ নিচিনা। মোৰ চুগাৰ চিৰাপ ৰেডি হৈ গ'ল। এতিয়া মই সুবিধা অনুসৰি 3টা লাড়ু বনাই ল'লোঁ। তাৰপিছত এনেকৈ হাতেৰে হেঁচি দিছোঁ অলপ, আৰু বেলি লৈছোঁ। বেছি পাতলা নকৰোঁ, অলপ ডাঠকৈ বেলিব লাগিব। এনেদৰে বেলি লৈছোঁ মই ধুনীয়াকৈ। দেখিছেনে মই কিমান ডাঠ কৰিছোঁ? এতিয়া মই এনেকৈ নিজৰ জোখ অনুযায়ী কাটিব পাৰি, নিজৰ কথা। আপুনি যেনেকুৱা ষ্টাইলত বনাব পাৰি, মানে যেনেকুৱা বনাব বিচাৰে। মই ইয়াত পিচবোৰ সৰু সৰু, বেছি ডাঙৰ নকৰোঁ, বেছি সৰু নকৰোঁ। এইটো মই 3 টুকুৰামান কৰিম, নিজৰ কথা, যেনেকুৱা কৰিব বিচাৰে আপোনালোকে। এনেকৈ কাটি লৈছোঁ মই। এইটো 3 পিচ কৰিছোঁ, নিজৰ কথা। ইয়াতকৈ সৰু কৰিম বুলি ক'লেও কৰিব পাৰি, এইটো নিজৰ কথা। এনেকৈ মই গোটেইকেইটা বনাই লৈছোঁ, এনেকৈ দেখিছেনে, এনেকৈ কৰি লৈছোঁ মই গোটেইকেইটা। বাকীকেইটাও মই এনেদৰে কাটি লৈছোঁ। এয়া একেদৰে গোটেইকেইটা মই কাটি ল'লোঁ, এনেকৈ টুকুৰা টুকুৰি কৰি। এতিয়া ইয়াত 1 কেৰাহী পাতিছোঁ, ইয়াত মই ৰিফাইন অইল দিছোঁ।
এতিয়া ইয়াত চেক কৰি চাইছোঁ মই তেল গৰম হৈছে নে নাই যদি ওপৰলৈ উঠি আহে তেল হৈছে ঠিকেই হৈছে ইয়াতকৈ বেছি গৰম হ'লেও বেয়া সেইকাৰণে মই এতিয়া এটা এটাকৈ দি যাম সকলোখিনি এতিয়া মই গোটেইখিনি এনেকৈ এটা এটাকৈ দি যাম প্ৰথমতে মই বেছি নিদিওঁ কাৰণ বেছি দিলে ফুলিবলৈ অলপ অসুবিধা হয় সেইকাৰণে মই কম কমকৈ বনাই যাম এনেকৈ দেখিছেনে ধুনীয়াকৈ নিজে উঠি আহিছে ওপৰলৈ দেখিছেনে ধুনীয়াকৈ ওপৰলৈ উঠি আহিছে গোটেইখিনি অলপ ৰঙচা হ'বলৈ লৈছে এইখিনি ফ্ৰাই কৰোঁতে প্ৰায় মোৰ 12-13 মিনিটমান টাইম লাগিছে জুইটো মই ল' ফ্লেমত থৈছোঁ এনেকৈ গোটেইখিনি মই বনাই লৈছোঁ গোটেইখিনি বনাই ল'ম এনেকৈ মই এয়া দেখিছেনে ইমান ধুনীয়া হৈছে ফ্লেমটো ল' ফ্লেমত থ'ব লাগিব প্ৰায় 10-15 মিনিটমান লাগিছে এনেকৈ ভাজি থাকিব লাগিব তেতিয়া ভিতৰলৈকে সিঁচি যায় ধুনীয়াকৈ এনেকৈ মই গোটেইখিনি উলিয়াই লৈছোঁ এয়া দেখিছেনে ইমান ধুনীয়া শব্দ হৈছে পূৰা মচমচীয়া হৈছে এতিয়া মই চেনি চিৰাপটোৰ লগত মিলাই দিলোঁ মই ভাবিছোঁ ভিডিঅ' কৰিলোঁ কিন্তু চেনি চিৰাপটোৰ লগত মিলোৱাটো মানে ভিডিঅ' ৰেকৰ্ড নহ'ল এয়া দেখিছেনে ধুনীয়াকৈ চেনিখিনি লাগি গৈছে এটা আপোনালোকৰ আগত মই ভাঙি দেখাই দিছোঁ দেখিছে কিমান ধুনীয়া হৈছে মচমচীয়া হৈছে এনেকৈ আপোনালোকে ধুনীয়াকৈ বহুত দিনলৈকে থ'ব পাৰি ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব শেষত ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ